মানে এই ক্ষেত্ৰত কিছু কথা জানিব পাৰিব কাৰণ ইতিমধ্যে বহুতে মোক সুধি আছে যে কিমান কাট অফ যাব পাৰে আনুমানিক এটা কাট অফ কথা যিহেতু সুধি থাকে বহুতেই আৰু আনুমানিক কাট অফ বিলাক দিবলৈ যাওঁতে বহুতখিনি আমি চাব লাগে যে কিমান কিমান আপোনালোকৰ পাৰ্চেণ্টেজ আছে এল ভিত আপোনাৰ কিমান পাৰ্চেণ্টেজ হৈছে টেটৰ নম্বৰ ডি এল এডৰ নম্বৰ আৰু লগতে আপোনালোকৰ এইচ এছৰ নম্বৰ যোগ কৰি মেলি যিহেতু পাৰ্চেজটো বনায় জানেই যে আপোনালোকে টেটৰ পৰা লোৱা হৈছে এইটি ফাইভ পাৰ্চেটেজ এল পিৰ কাৰণে টেল দেৱাৰ লোৱা হৈছে ফাইভ পাৰ্চেণ্টেজ আকৌ আপোনাৰ এইচ এছৰ পৰা লোৱা হৈছে ফাইভ পাৰ্চেণ্টেজ আৰু যদিহে আপোনাৰ এন চি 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 চাৰ্টিফিকেট আছে তেতিয়াহ'লে ফাইভ মাৰ্কছ যোগ হ'ব এন চি চি বি চাৰ্টিফিকেট থাকিলে আপোনাৰ তিনি নম্বৰ যোগ হ'ব সেই সম্পৰ্কে তেনেকৈ গৈ হাণ্ড্ৰেড পাৰ্চেণ্ট যিহেতু হৈছে গতিকে আপোনালোকে কিমান পাৰ্চেণ্টেজ পাবলৈ সক্ষম হৈছে গোটেইকেইটা যোগ কৰি মেলি সেইখিনি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আপোনাৰ কেটেগৰী কি সেইটো জনাব আৰু লগতে আপুনি সেইখিনি জনাব পাৰিব যে মই আমুক এইখন জিলাত এপ্লাই কৰিলো জনাব পাৰে নজনালেও কোনো কথা নাই সেইটো মই এইটো যে জনাবলৈ কোৱা নাই যে আপোনালোকে বুলি নজনাবও পাৰে কথা হ'ল যে যি জনাই দিব পাৰে কোনো সমস্যা নহয়

সেইটো কমেণ্ট ছেকশ্যনত লিখিব আৰু আপোনাৰ কেটেগৰী কি জেনেৰেল নে অ' বি চি নে এছ টি এছ চি নে সেইখিনিও উল্লেখ কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো এইখিনিয়ে জনাইছো আপোনালোকক নেক্সট আৰু এটা ভিডিঅ'ত টেটৰ কাৰ্ট অফৰ ওপৰত মই আলোচনা কৰিম ধন্যবাদ জয় আকৌ